অসমৰ ৰাজ্যলৈ মানৱ অধিকাৰ আয়োগৰ অনুৰোধ। কোনো দ্বিধাবোধ নকৰাকৈ গোচৰ পঞ্জীয়ন কৰক মানৱ অধিকাৰ আয়োগত। শুকুৰবাৰে গুৱাহাটীত মানৱ অধিকাৰ আয়োগৰ সদস্য শান্তনু ভৰালীয়ে এখন সংবাদমেলত দিলে কেতবোৰ বিস্ফোৰক তথ্য। ইংৰাজীত নহয় অসমীয়াত লিখিও গোচৰ তৰিব পাৰিব আয়োগত। বাকী ৰাজ্যৰ তুলনাত অসমত মানৱ অধিকাৰৰ গোচৰ কম। চলিত বৰ্ষত মাত্ৰ পঞ্জীয়ন কৰা হৈছে 91টা গোচৰ। অন্যহাতে অন্য বছৰত 300 বা 400 গোচৰ পঞ্জীয়ন হয় মানৱ অধিকাৰ আয়োগত। 2022-23 বৰ্ষত 270টা গোচৰ পঞ্জীয়ন হোৱাৰ বিপৰীতে 2021-22 বৰ্ষত 275টা, 2020-21 বৰ্ষত 304টা আৰু 2019-20 বৰ্ষত 310টা গোচৰ পঞ্জীয়ন কৰা হৈছে মানৱ অধিকাৰ আয়োগত। আনহাতে চলিত বৰ্ষত আয়োগে সৰ্বাধিক নিজাববীয়াকৈ গোচৰ পঞ্জীয়ন কৰিছে। যিমান ডিছপ'জ হৈছে উইথ ডাইৰেকশ্যনে ন্যায় পাইছে। আমাৰ গোটেই যিখিনি ফিগাৰ আমি দিলোঁ তাৰে মাত্ৰ 320 পেণ্ডিং, 741 পঞ্জীয়ন, 97, 98, 1358, 98, 99, 891, 99, 2000, 464, 2000, 2001, 272, 2001, 2002, 379। আগুৱাই আহক, কাৰণ ইয়াত মাধ্যমটো ইংৰাজীত লিখিব লাগিব বুলি কোনো কথা নাই, অসমীয়াত দিয়ক, আমি আছোঁ নহয় চাবৰ কাৰণে, অসমীয়াতে লিখি দিয়ক। আনহাতে বাটে ঘাটে জনসাধাৰণক হাৰাশাস্তি কৰি ফুৰা তৃতীয় লিংগৰ লোকসকলৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ পঞ্জীয়ন কৰিছে আয়োগে। তাৰ বিপৰীতে সমাজত তৃতীয় লিংগৰ উন্নতিৰ হকেও মানৱ অধিকাৰ আয়োগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব। গড়চুকত বা বেলতলাত বা ইয়াত মানুহক যিখিনি হাৰাচমেণ্ট কৰে, পইচা বিচাৰিছে, কিবা কৰিছে, বিয়াত সোমাই যায় বা ক'ৰবাত সোমাই যায়, সেই কথাখিনি কৈছোঁ। অক্সিজেণ্ডাৰ তেওঁলোকৰ লগতো কথা পাতিছোঁ মই, তেওঁলোকৰ কি সমস্যা আছে, তেওঁলোকেও কৈছে যে তেওঁলোকক সমাজে খুব হেয় চকুৰে চায়, তেওঁলোকৰ কোনো কাৰণ নোহোৱাকৈ, তেওঁলোকে নিজেতো ট্ৰেন্সজেণ্ডাৰ হোৱা নাই জন্মগতভাৱে, বা হঠাৎ তেনেকুৱা এটা দুৰ্ঘটনা বা কিবা এটা হ'ল, কিন্তু তেওঁলোকৰ পৰিয়ালে তেওঁলোকক লেইলেই চেই চেই কৰে, স্কুলত পঢ়িব নিদিয়ে, সেইটো এটা বহুত দুখজনক। সেইটো পাৰ্ট গুৱাহাটীত প্লাষ্টিকৰ ব্যৱহাৰ, জোনমণি ৰাভাৰ গোচৰ, নকল দৰৱ ব্যৱহাৰ, মাছত দিয়া ফৰ্মেলিন আদিকে ধৰি প্ৰায় 20টা চৌবত গোচৰ পঞ্জীয়ন কৰিছে আয়োগে। চেষ্টা কৰিছোঁ মানৱ অধিকাৰ আয়োগে যে আমি যিমানখিনি পাৰোঁ, যিমানখিনি পাৰিও আমি কাভাৰ কৰোঁ, যিমানখিনি পাৰোঁ মানুহৰ মানৱ অধিকাৰটো ৰক্ষা কৰাৰ কাৰণে চেষ্টা কৰোঁ, যিমানখিনি পাৰোঁ মানুহখিনিক সুৰক্ষিত কৰোঁ। বৰ্তমানলৈ আয়োগৰ 320টা গোচৰ নিষ্পত্তি নোহোৱাকৈ আছে। আনহাতে থানা, নাৰ্ছিং হোম, চিকিৎসালয় আদিত আইন উলংঘাৰ তথ্য লাভ কৰিছে মানৱ অধিকাৰ আয়োগে। সৰ্বাধিক আৰক্ষীৰ বেয়া ব্যৱহাৰ সম্পৰ্কীয় গোচৰ ৰুজু হৈছে আয়োগত, আৰু পৰৱৰ্তী সময়ত সেই থানা, নাৰ্ছিং হোম, চিকিৎসালয়সমূহত মানৱ অধিকাৰ আয়োগৰ দলে কৰিব সৰ্জমিন তদন্ত। তাৰপিছত পুলিচৰ বেয়া ব্যৱহাৰ আছে, পুলিচক এজাহাৰ দিছে, এজাহাৰ গ্ৰহণ কৰা নাই, তেনেকুৱা আছে। কোনোবা ডক্তৰৰ তালে গৈছে, ডক্তৰে ৰেছপণ্ড কৰা নাই, বেয়া ব্যৱহাৰ কৰিছে, তেনেকুৱা আছে। ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতিৰ সৈতে সন্তি দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।